নমস্কাৰ এই মুহূৰ্তে আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 6 ডিচেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বাতৰিসমূহ যুগুত কৰা হৈছে। নিতৌ এনেধৰণৰ নতুন নতুন ভিডিঅ' চাবৰ বাবে টেকনিক বাই লালচান ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। আজিৰ খবৰ এক নতুন খবৰ। নথিপত্ৰ আধাৰ কাৰ্ড হিচাপে হ'লেও ইয়াৰ উপৰিও আৰু এখন কাৰ্ড বনাব লাগিব। আধাৰৰ উপৰিও আপোনাৰ সন্তানক লাগিব এতিয়া আপাৰ আইডি কাৰ্ড। হয়, আপোনালোকে ঠিকেই চাই আছে। আপোনাৰ সন্তানৰ বাবে চৰকাৰে গ্ৰহণ কৰিছে নতুন পদক্ষেপ। হয়, এই পদক্ষেপ কিন্তু নতুনকৈ গ্ৰহণ কৰা হৈছে বুলি জানিবলৈ দিছে। প্ৰত্যেকজন শিশুৰ বাবে প্ৰয়োজনীয় হ'ব এই আপাৰ আইডি কাৰ্ড। ইফালে বিদ্যালয়ৰ নামভৰ্তিৰ পৰা আৰম্ভ কৰি চাকৰি জীৱনলৈকে বাধ্যতামূলক হ'ব এই আপাৰ আইডি কাৰ্ড। হয়, আপোনালোকে চাই আছে এক ডাঙৰ খবৰ, এক গুৰুত্বপূৰ্ণ খবৰ। কিদৰে আপোনাৰ সন্তানৰ বাবে উলিয়াব পাৰিব আপাৰ আইডি এই কাৰ্ডখন। হয়, আপোনালোকে ঠিকেই শুনি আছে। কেন্দ্ৰীয় চৰকাৰৰ শিক্ষা বিভাগে ইতিমধ্যে আৰম্ভ কৰিছে আপাৰ আইডি কাৰ্ড। প্ৰতিগৰাকী স্কুলীয়া শিক্ষাৰ্থীৰ সকলো তথ্য সন্নিৱিষ্ট থাকিব আপাৰ আইডি কাৰ্ডত। 12টা সংখ্যাৰ এই আপাৰ আইডি কাৰ্ড শিশুৰ অৱস্থাৰ পৰা শিক্ষা জীৱন শেষ হোৱালৈকে কাৰ্যকৰী কৰা হ'ব বুলি জানিবলৈ দিছে। ইফালে বিদ্যালয় সলনি কৰিবলৈও প্ৰয়োজন হ'ব আপাৰ আইডি কাৰ্ড। হয়, আপোনালোকে ঠিকেই শুনি আছে। আধাৰ কাৰ্ডৰ সৈতে লিংক থাকিব এই আপাৰ আইডি কাৰ্ডৰ। হয়, আপাৰ আইডি কাৰ্ডৰ লিংক থাকিব আধাৰ কাৰ্ডৰ সৈতে। হয়, আপোনালোকে চাই আছে ডাঙৰ খবৰ, এক গুৰুত্বপূৰ্ণ খবৰ। আপাৰ আইডি কাৰ্ড বনাবৰ বাবে প্ৰয়োজনীয় হ'ব শিক্ষাৰ্থীৰ আধাৰ কাৰ্ড। ইয়াৰ বাবে থাকিব লাগিব ডিজি লকাৰত একাউণ্ট। হয়, আপোনালোকে ঠিকেই শুনি আছে, আপোনালোকে ঠিকেই চাই আছে। ইফালে ডিজি লকাৰৰ জৰিয়তে ekaycৰ কাম সম্পূৰ্ণ কৰিব লাগিব আপুনি। হয়, এয়া চাই আছে আপাৰ কাৰ্ডৰ কিছু নমুনা। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে অতি গুৰুত্বপূৰ্ণ খবৰ। বনবছ আৰু নৱবৰ উদযাপনৰ বাবে প্ৰকাশ পালে নতুন SOP। বনবছ আৰু নৱবৰ উদযাপনৰ বাবে প্ৰকাশ পালে নতুন SOP। নতুন SOPত কি আছে আপোনালোকে চাই থাকক। আপুনি মানিব লাগিব কেইবাটাও নিয়ম। হয়, নতুন SOPত কেইবাটাও নিয়ম সন্নিৱিষ্ট কৰা হৈছে। অন্যথা ভৰিব লাগিব জৰিমনা হ'বলগীয়া হ'ব পাৰে ৰঙা ঘৰৰ আলহী। 25,000 টকা পৰ্যন্ত ভৰিবলগীয়া হ'ব পাৰে জৰিমনা। হয়, আপোনালোকে চাইছে ডাঙৰ খবৰ, এক গুৰুত্বপূৰ্ণ খবৰ। আপোনাৰ নাবালক সন্তানৰ হাতত ভুলতো এৰি নিদিব আপোনাৰ পচন্দৰ গাড়ীখন। বয়স 18 বছৰ নোহোৱাকৈ গাড়ী চলালে সন্তানৰ লগতে আপুনিও পৰিব পাৰিব ভয়ংকৰ বিপদত। 25,000 টকা পৰ্যন্ত ভৰিবলগীয়া হ'ব পাৰে জৰিমনা। এই কথা জানিবলৈ দিছে ৰাজ্য চৰকাৰে। 3 বছৰ পৰ্যন্ত জেল হ'ব পাৰে আপোনাৰ সন্তানৰ বাবে। হয়, এই কথা আপুনি গুৰুত্ব সহকাৰে লওক আৰু আপোনাৰ পচন্দৰ বাইকখন আপোনাৰ সন্তানৰ হাতত কেতিয়াও নিদিব। কেৱল চহৰ নহয়, গাঁৱৰ ৰাস্তাত বাহন চলালে পৰিধান কৰিব লাগিব হেলমেট আৰু ছিট বেল্ট। চালক আৰোহী দুয়োজনে পৰিধান কৰিব লাগিব হেলমেটৰ লগতে ছিট বেল্ট। ইফালে 25,000 টকা পৰ্যন্ত ভৰিবলগীয়া হ'ব পাৰে জৰিমনা। এই কথা জানিবলৈ দিছে প্ৰশাসনৰ বিভাগৰ পৰা। ভুল দিশত বাহন চলালেও আইনৰ ৰোষত পৰিব আপুনি, এই কথাও সতৰ্ক কৰি দিছে প্ৰশাসনে। ইফালে অসম আৰক্ষীৰ পৰিবহণ বিভাগৰ বিশেষ এই জাননী। তবিয়াৰ্ছ, ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। ধন্যবাদ, থেংক ইউ। জয় আই অসম।